নমস্কাৰ পুনৰ নতুন ভিডিঅ' এটালৈ মই ৰজি এতিয়া এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এইটো এনেকৈ লৈ ইয়াতে মই 9টা চেন বনাম। আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। এনেকৈ বনাই লৈ ইয়াতে প্ৰথম বনোৱা চেনটোত ইয়াতে 9টা চেন বনাই ইয়াতে প্ৰথম বনোৱা চেনটোত এনেকৈ জইন কৰি ইয়াতে মই এনেকৈ 4টা চেন বনাই ইয়াতে এনেকৈ দি ইয়াতে সাইডৰ চেনত এনেকৈ এইটো এনেকৈ বনাই দিম। এইটো এনেকৈ বনাই লৈ আকৌ ইয়াতে 4টা চেন বনাই লৈ এইটো এনেকৈ লৈ ইয়াৰে সাইডৰ চেনত এনেকৈ দিম। এনেকৈ দি ইয়াতে এবাৰ এনেকৈ দি ইয়াতে সাইডৰ চেনত ইয়াতে এনেকৈ দিম। এনেকৈ দি এতিয়া ইয়াতে আকৌ 4টা চেন বনাই এনেকৈ বনাই এতিয়া এনেকৈ লৈ ইয়াতে এনেকৈ দি ইয়াতে মই আকৌ এনেকৈ দুবাৰ একেলগে এইটোৰ ওপৰত এনেকৈ বনাই দি দিলোঁ আৰু ইয়াতে আকৌ 4টা চেন বনাই এনেকৈ দি ইয়াৰে মাজত দি দিম। এইটোৰ মাজত এনেকৈ ইয়াতে এবাৰ বনাই দিম। এনেকৈ এবাৰ দি ইয়াতে আকৌ 4টা চেন বনাই এনেকৈ লৈ ইয়াত এতিয়া এইটোৰ ওপৰত এনেকৈ ইয়াতে এনেকৈ দিম। এতিয়া এইটোৰ ওপৰৰ চেনত এনেকৈ দিম। এনেকৈ এতিয়া ইয়াতে আকৌ 4টা চেন বনাই লৈ ইয়াতে এনেকৈ দি এইটোৰ ওপৰত এনেকৈ ইয়াতে চেনত এনেকৈ দি এতিয়া ইয়াতে 4টা চেন বনাম। এনেকৈ 4টা বনাই ইয়াতে এনেকৈ লৈ ইয়াৰে মাজত দি দিম। এনেকৈ মাজত এবাৰ দি দিম। আকৌ ইয়াতে 4টা চেন বনাই ইয়াতে এনেকৈ লৈ এইটোৰ ওপৰৰ চেনত দিম। এনেকৈ দি এতিয়া ইয়াৰে মাজত দিম আৰু ইয়াৰে দুটাৰে ওপৰত দি দিম। এতিয়া 1, 2, 3টা ৰাউণ্ড সম্পূৰ্ণ হ'ল। এতিয়া আকৌ 4বাৰ এনেকৈ 4টা চেন বনাই লৈ এইটো এনেকৈ লৈ ইয়াতে এনেকৈ দি এইটোত দিয়া হ'ল। এতিয়া এইটোৰ ওপৰত এতিয়া এই ৰাউণ্ডটো এই দুটা বনাই দিলে সম্পূৰ্ণ হৈ যাব। এতিয়া এনেকৈ দি দিলোঁ আৰু ইয়াতে আকৌ এনেকৈ লৈ ইয়াৰে ওপৰৰ চেনত এনেকৈ দি দিম। এনেকৈ ইয়াতে এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে আকৌ এনেকৈ 4টা চেন বনাই লৈ এনেকৈ দি ইয়াৰে এইটোৰ ওপৰত এইটো চেনত এনেকৈ দি দিম। এনেকৈ
এনেকৈ দি ইয়াতে আকৌ 4টা চেইন বনাই এনেকৈ 4টা চেইন বনাই ইয়াৰে এইটোৰ মাজত দি দিম। এতিয়া এইটোৰ মাজত দিলোঁ আৰু এই ৰাউণ্ডটো মই এনেকৈ সম্পূৰ্ণ কৰি ল'ম। এইটোৰ ওপৰত দিম, আকৌ ইয়াৰে মাজত দিম, এইটোৰ ওপৰত দিম, আকৌ ইয়াৰে মাজত দিম, এনেকৈ এই ৰাউণ্ডটো সম্পূৰ্ণ কৰিম। এতিয়া ইয়াতে দুবাৰ দি দিলে এইটো সম্পূৰ্ণ হৈ যাব। এতিয়া এনেকৈ ইয়াতে এনেকৈ দি ইয়াতে এনেকৈ এইটোৰ ওপৰত এনেকৈ এইটো এনেকৈ দি দিলোঁ। এতিয়া এই ডিজাইনটো সম্পূৰ্ণ হ'ল। এতিয়া এই ডিজাইনটো সম্পূৰ্ণ হ'ল। মই এনেকৈ বনাই লৈ ঠিক এইটোৰ দৰে এনেকৈ বনাই লৈ এইটো প্ৰথমটোত এই ৰাউণ্ডটো 5বাৰ বনাইছোঁ। ইয়াৰে তাৰ তলৰটোত 4বাৰ, তাৰ তলৰটোত 3বাৰ, এইটোত 5টা দি দিলোঁ। এনেকৈ বনাই লৈ মই এইটো চেইনটো মই ইয়াতে বনাই এইটো ইয়াৰ পৰা বনাই ইয়াতে জইন কৰি আকৌ ইয়াতে বনাইছোঁ। এইটো মই বনাই দেখুৱাওঁ। আৰু এইকেইটা মই ইয়াতে জইন কৰি দি দিছোঁ। ইয়াতে মই জইন কৰি এই ডিজাইনটো এনেকৈয়ে বনাইছোঁ। এতিয়া মই ইয়াৰে চেইনটো বনাই দেখুৱাম। এই চেইনটো ইয়াতে 14বাৰ চেইন বনাই এইটো মই ইয়াতে এনেকৈ জইন কৰি দিম। এই ৰাউণ্ডটোত ইয়াতে এনেকৈ জইন কৰি এইটো এনেকৈ জইন কৰি ইয়াতে আকৌ এইটো এনেকৈ বনাই লৈ ইয়াতে এনেকৈ জইন কৰি দি দিছোঁ। এতিয়া এইটো ভাল লগাৰ কাৰণে মই আপোনালোককো দেখুৱালোঁ। এইটো ৱালত থোৱাৰ কাৰণে এইটো সুবিধা হয়। এইটো ৱালত থোৱাৰ কাৰণে আৰু ঠিক এইটোৰ দৰে বনাই এইকেইটাত 4টা ৰাউণ্ড দিছোঁ। এইটোত 3বাৰ দি দিছোঁ আৰু ইয়াতে 5বাৰ দি দিছোঁ ওপৰৰটোত। এনেকৈ দি এই ডিজাইনটো মই সম্পূৰ্ণ কৰিছোঁ। আপোনালোকেও বনাই চাব। পুনৰ নতুন ভিডিঅ' এটালৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।